Hey everyone, namaskar. Skincare, makeup, fashion related color sonchaya e channel tule apunalokok swagatam. Aji apunalokok dekhuam biya ba night time or jikono function ba occasion or karone wear korbo para e makeup look tu keneko korbo pari. Moi aji ajur neon pink color sadar mekhela pinisu jo blue color full aro blue color blouse ase. Aru iyar logot match koriye e makeup look tu korisu. আই মেকআপ তো সাদৰ মেখেলা জোৰৰ লগত ম্যাচ হোৱা কৈ পিংক কালৰতে ৰাখিছো কিন্তু একেবাৰে যাতে একে নেদেখায় তাৰ কাৰণে মই আইলিডত সিলভাৰ গ্লিটাৰ এপ্লাই কৰিছো সো এই মেকআপ লুকটো আজি শিকি থওক কোনোবা সময়ত নিশ্চয় কামত আহিব আহক এতিয়া মেকআপ ষ্টাৰ্ট কৰো ফেচ ৱাশ আৰু টোনাৰ লগোৱাৰ পিছত মই ষ্টাৰ্ট কৰি ময়শ্চৰাইজাৰৰ পৰা ময়শ্চৰাইজাৰে স্কিনখন হাইড্ৰেটেড কৰি ৰাখে আৰু মেকআপ এপ্লাই কৰাৰ পিছতো স্কিনখন ড্ৰাই হ'বলৈ নিদিয়ে পোনছৰ ময়শ্চৰাইজাৰটো লগোৱাৰ পিছত মই লগাইছোঁ মেকআপ প্ৰাইমাৰ এইটো পেকৰ পোৰ প্ৰাইমাৰ ই আমাৰ মেকআপ লং লাষ্টিং কৰে প্লাছ আমাৰ যোনবোৰ পোৰ্ছ আছে সেইবোৰো ফিল কৰি দিয়ে গতিকে বেছিখিনি প্ৰাইমাৰ মোৰ চেণ্টাৰ অফ দ্য ফেচতে লগাইছোঁ য'ত মোৰ পোৰ্ছবিলাক আছে স্কিন প্ৰিপাৰেশ্যন হৈ গ'ল এতিয়া মেকআপৰ বেছটো বনাম মানে ফাউণ্ডেশ্যন লগাম আৰু মই সকলোৰে ফেভৰেট মেবেলিন ফিট মি মেট এণ্ড পোলেছ ফাউণ্ডেশ্যন লৈছোঁ শ্বেডটো হৈছে 310 এই শ্বেডটো একচুৱেলি মোৰ স্কিন ট'নতকৈ অলপমান ডাৰ্কহে হয় কিন্তু এতিয়া আপোনাৰ এনেকুৱা লাগিব যে ফাউণ্ডেশ্যনটো কালাৰটো মোৰ স্কিনতকৈ লাইট হৈছে কাৰণ মোৰ ছান টেনিঙৰ কাৰণে স্কিনখন এতিয়া যথেষ্ট পৰিমাণে ডীপ কালাৰৰ হৈ গৈছে বাট একো নাই এই ফাউণ্ডেশ্যনটো অক্সিডাইজ হয় গতিকে অলপ সময়ৰ পিছত মোৰ স্কিন ট'নৰ লগত মিলি যাব লাগে ইয়াৰ পিছত মোৰ ফেভৰেট কনচিলাৰ কম্বো দুটা লগাম এই দুটা আপোনালোকে সদায় দেখি থাকে ইয়াৰে এটা হৈছে ৱেট এণ্ড ৱাইল্ডৰ ফটো ফ'কাছ কনচিলাৰ যোনটো মই এতিয়া লগাই আছোঁ আৰু ইয়াৰ পিছত মই এটা আৰু লাইট কালাৰৰ কনচিলাৰ লগাম স্কিন ব্ৰাইটেনিঙৰ কাৰণে আৰু সেইটো পেকৰ টেক কভাৰ কনচিলাৰ ফাউণ্ডেশ্যন ব্লেণ্ড কৰিবলৈ মই যোনডাল স্পঞ্জ ব্যৱহাৰ কৰিছিলোঁ সেইডালেৰে মই কনচিলাৰখিনি ব্লেণ্ড কৰিছোঁ আৰু এইডাল ব্ৰনছন প্ৰফেচনেলৰ স্পঞ্জ চকুৰ গুৰিৰ ফালৰ অংশখিনি স্পাঞ্জৰ জোঙা ছাইডটো দি ব্লেণ্ড কৰিলে খুব সহজতে ব্লেণ্ড হয় এতিয়া মুখৰ চেণ্টাৰ এৰিয়াটো আৰু অলপ ব্ৰাইট দেখাবৰ বাবে পেকৰ টেক কভাৰ কনচিলাৰটো লগাইছোঁ এইটো মই লগাইছোঁ কপালৰ মাজত চকুৰ দুয়োটা গুৰিত আৰু নোজ ব্ৰিজত চকুৰ গুৰিৰ অংশটো প্ৰায় আমাৰ ডাৰ্ক দেখায় সেইকাৰণে ব্ৰাইটনিং কনচিলাৰ এটা লগাব লাগে মেণ্ডেটৰী নহয় কিন্তু মেকআপটোৰ আল্টিমেটলি ভাল লুক এটা আহে তেনেকৈ ব্ৰাইটনিঙৰ বাবে চকুৰ আউটাৰ কৰ্ণাৰ দুটাতো এই কনচিলাৰটো লগাইছোঁ যিসকলৰ মোৰ নিচিনা এখন দীঘল মুখ আছে তেওঁলোকৰ কাৰণে এইটো এটা খুব ভাল ট্ৰিক মুখখন অলপ গোল আৰু বহল দেখাবৰ বাবে কাৰণ যোনবোৰ জেগাত আমি লাইট কালাৰ এটা এপ্লাই কৰোঁ সেই জেগাবোৰ অলপ বহল আৰু ওখ দেখায় সেই একেটা ব্ৰাইটনিং কনচিলাৰে মই মোৰ স্মাইল লাইনডালৰ ওপৰত এপ্লাই কৰিছোঁ আৰু লগতে চিক বোনৰ অলপ তলত এপ্লাই কৰিছোঁ তেতিয়া কি হয় যে আপোনাৰ চিক বোনডাল অলপ বেছি ভালকৈ ফুটি উঠে যেতিয়া আপুনি তাৰ তলত হোৱাইট কালাৰ এটা বা লাইট কালাৰৰ কনচিলাৰ এপ্লাই কৰে ডিফাৰেঞ্চটো আপুনি এনেকৈ ধৰিব পাৰিব যে মোৰ চিক বোনকেইডাল এতিয়া আৰু অলপ বেছি প্ৰমিনেণ্ট হৈ পৰিছে আৰু কেতিয়াবা আমাৰ স্মাইল লাইনডালো গ্ৰেইছ দেখায় সেইকাৰণে মই ব্ৰাইটনিং কনচিলাৰ এপ্লাই কৰিছোঁ কনচিলাৰৰ বহুত কাম আছিলে এই মেকআপ লুকটোত আৰু সেইকাৰণেই চিম্পল মেকআপ লুক এটাতকৈ এই লুকটো গৰ্জিয়াছ আৰু গ্লেমাৰাছ দেখাব মুখত যিহেতু ফাউণ্ডেশ্যন কনচিলাৰ এনেকুৱা ক্ৰীম প্ৰডাক্টবোৰ লগোৱা শেষ হৈছে ত' মই এই গোটেইখিনি ছেট কৰি ল'ম এটা লুজ ছেটিং পাউডাৰ দি এইটো মই মেবেলিনৰ লুজ পাউডাৰ ইউজ কৰিলোঁ আৰু তাৰপিছতে মই ওঠতো কনচিলাৰ লগালোঁ এতিয়া আপুনি সুধিব ওঠত কিয় কনচিলাৰ লগাইছে একচুৱেলি ওঠখন মোৰ অলপমান ডাৰ্ক হৈ গৈছিলে সেইকাৰণে কনচিলাৰ লগাইছোঁ এইকাৰণেই যাতে ইয়াৰ ওপৰত লিপষ্টিকটো ভালকৈ ফুটি উঠে ওঠখন যেতিয়া ডিছকালাৰ হৈ থাকে বা বেছি ব্ৰাউন বেছি ৰেড হৈ থাকে তেতিয়া লিপষ্টিকৰ ট্ৰু কালাৰটো দেখা নাপায় সেইকাৰণে কেতিয়াবা কেতিয়াবা আমি কনচিলাৰ বা ফাউণ্ডেশ্যন ওঠত লগাব পাৰোঁ এতিয়া মই আইব্ৰাউখিনি শ্বেপ দিছোঁ আৰু আইব্ৰাউ শ্বেপ দিবৰ বাবে মই আজি একদম নতুন প্ৰডাক্ট এটা ইউজ কৰিছোঁ চুইচ বিউটি ইয়াৰ নামটো ভালকৈ মই ডেছক্ৰিপশ্যন বক্সত মেনশ্যন কৰিছোঁ ইয়াৰ কালাৰটো মোৰ হেয়াৰ কালাৰৰ লগত ভালকৈ মিলি গৈছে আৰু ইউজ কৰিও মই বেয়া পোৱা নাই
কিন্তু ডিটেইল ৰিভিউ এটা যদি আপুনি এই পেলেটটোৰ ওপৰত বিচাৰে তেন্তে কমেণ্ট বক্সত মেনশ্যন কৰিব, মই নিশ্চয় দেখুৱাম। আইব্ৰাউখিনি শ্বেপ দিয়াৰ পিছত মই আই মেকআপৰ ফালে গৈছোঁ আৰু আই মেকআপৰ বাবে মই মেকআপ ৰেভলিউশ্যনৰ নিউট্ৰেলছ 2 পেলেটটো ব্যৱহাৰ কৰিম। পেলেটটোৰ পৰা প্ৰথমে মই লাইট পিংক কালাৰৰ শ্বেড এটা এপ্লাই কৰিছোঁ মোৰ ক্ৰিজ লাইনত ট্ৰানজিশ্যন শ্বেড হিচাপে। সাধাৰণতে ট্ৰানজিশ্যন শ্বেড হিচাপে মেট কালাৰেই ইউজ কৰে, কিন্তু যিহেতু মই এইটো পাৰ্টি বা ৱেডিং মেকআপ লুক ক্ৰিয়েট কৰিম, গতিকে ট্ৰানজিশ্যন শ্বেড হিচাপে অলপ শিমাৰী শ্বেড এটাও ব্যৱহাৰ কৰিব পাৰে। ইয়াৰ পিছত এটা ডাৰ্ক পিংক কালাৰৰ শ্বেড লৈছোঁ যোনটো মই একদম ক্ৰিজ লাইনৰ অলপ তলত আৰু আউটাৰ কৰ্ণাৰত এপ্লাই কৰিছোঁ প্ৰথমে, তাৰপিছত লাহে লাহে গোটেই লিডখনতে এপ্লাই কৰি ল'ম। লিডত একচুৱেলি মই এই পাৰ্পল কালাৰৰ শিমাৰ আই শ্বেডটো এপ্লাই কৰিম, কিন্তু তাৰ কাৰণে যাতে এটা ভাল বেছ ক্ৰিয়েট হয় সেইকাৰণে প্ৰথমতে ডাৰ্ক পিংক কালাৰটো মই আই লিডত এপ্লাই কৰি লৈছিলোঁ। আই মেকআপটো যদি মই ইমানখিনিতে এৰি দিলোঁহেঁতেন তেন্তে ইমান ভাল নালাগিলেহেঁতেন যিমান এতিয়া ভাল লাগিব। এইটো মই চুইচ বিউটিৰ এটা গ্লিটাৰ পেলেটৰ পৰা চিলভাৰ কালাৰৰ গ্লিটাৰটো লৈছোঁ আৰু এই গ্লিটাৰটো এপ্লাই কৰিবৰ কাৰণে আপুনি বেলেগকৈ একো গ্লিটাৰ গ্লু এপ্লাই কৰিব নালাগে, চিধা চিধি গ্লিটাৰটো এপ্লাই কৰিলেই ভালকৈ এপ্লাই হৈ যায়। আৰু এই গ্লিটাৰটো মই একেবাৰে ওপেককৈ এপ্লাই কৰা নাই, মানে একদম যে গ্লিটাৰি হৈ থাকিব লাগিব তেনেকুৱা নহয়, দুই তিনিটা পাৰ্টিকলছ গ্লিটাৰৰ থাকিলেও আই মেকআপটো খুব উজ্জ্বল আৰু ধুনীয়া দেখায়। চকুৰ ইনাৰ কৰ্ণাৰকেইটা হাইলাইট কৰিবলৈ নাপাহৰিব। মই ইয়াত চেম্পেইন কালাৰৰ শ্বেড এটা লৈছোঁ এডাল সৰু মিহি ব্ৰাছৰ সহায়ত। আইলিডত আই শ্বেড লগোৱা শেষ হোৱাৰ পিছত ঠিক একেধৰণে মানে একেটা অৰ্ডাৰতে মই লোৱাৰ লেশ লাইনতো আই শ্বেড এপ্লাই কৰিছোঁ। প্ৰথমে লাইট পিংক কালাৰৰ শ্বেডটো এপ্লাই কৰিলোঁ, তাৰপিছত লেশ লাইনৰ ওচৰে ওচৰে ডাৰ্ক পিংক কালাৰৰ শ্বেডটো এপ্লাই কৰি ল'লোঁ এডাল সৰু মিহি ব্ৰাছৰ সহায়ত। এতিয়া চুইচ বিউটিৰে জেল লাইনাৰ এটা দি মই আই লাইনিং কৰি লৈছোঁ। চুইচ বিউটিৰ এই পেলেটটো আচলতে 2-in-1 পেলেট, ইয়াৰে এটা ছাইডে আইব্ৰাউ পাউডাৰ আছিলে যোনটো দি মই আইব্ৰাউখিনি শ্বেপ দিছিলোঁ আৰু আনটো ছাইডে জেল লাইনাৰ আছে যাৰ সহায়ত মই এতিয়া আই লাইনাৰ আঁকি আছোঁ। উইং লাইনাৰ আঁকিছোঁ, মোৰ যিহেতু হুডেড আইলিডছ আছে গতিকে হুডেড আইলিডত যিমান দীঘল বা যিমান বহলকৈ আঁকিব পাৰি মই সিমানেই আঁকিছোঁ, কিন্তু আপোনালোকৰ যদি চকুৰ পতাখন অলপ ডাঙৰ হয় তেতিয়া আই লাইনাৰডাল আৰু অলপ বেছি ডাৰ্ক আৰু মোটাকৈ আঁকিব পাৰে। চ' এতিয়া মোৰ আই মেকআপ অলমষ্ট ফিনিশ, মাস্কাৰা আৰু লাশ্বেছ লগাবলৈ আছে, কিন্তু তাৰ আগতে আই মেকআপটো ক্লিন লুক এটা দিবৰ কাৰণে মই লুজ পাউডাৰটো ব্যৱহাৰ কৰিছোঁ চকুৰ চাৰিওফালে। আৰু সেইটো কাম হৈ যোৱাৰ পিছত এতিয়া মাস্কাৰা লগাই আছোঁ মই মেবেলিনৰ হাইপাৰ কাৰ্ল আৰু ভলিউম মাস্কাৰাটো ইউজ কৰিছোঁ যি আমাৰ আই লাশ্বেছখিনি ভলিউমিনাছো দেখায় আৰু লগতে কাৰ্লিও দেখায়। ফল্ছ আই লাশ্বেছ এপ্লাই কৰাটো একেবাৰে শেষলৈ থৈ মই মুখৰ বাকীখিনি মেকআপ কৰি লওঁ। লৰিয়েলৰ এটা ব্ৰঞ্জাৰ লগাইছোঁ মুখৰ ছাইডছবিলাকত আৰু চিক বোনৰ তলত, মুখখন শ্লিম আৰু ষ্ট্ৰাকচাৰ্ড দেখাবৰ কাৰণে। তেনেকৈ জ লাইনতো লগালোঁ আৰু ওঠৰ তলৰ অংশখিনিতো লগাইছোঁ, তেতিয়া ওঠখনো অকণমান প্লাম্পি দেখায়। নোজ ব্ৰিজত ব্ৰঞ্জাৰ লগাইছোঁ নাকটো শ্লিম আৰু ওখ দেখাবৰ বাবে। ব্ৰঞ্জাৰ লগোৱাৰ পিছত আমাৰ মুখখন অলপ শ্লিম দেখায় আৰু তাৰপিছতে আমি হাইলাইটাৰ লগাওঁ মুখৰ কিছুমান অংশ ওখ দেখাবৰ বাবে, যেনে হাঁহিলে আমাৰ এপল অফ দ্য চিকছো ওখ দেখায় আৰু হাইলাইটাৰ লগোৱাৰ পিছত সেই জেগাখিনি আৰু বেছি ডিষ্টিংক্ট হৈ পৰে, দেখাটো ধুনীয়া লাগে। তেনেকৈ নাকটো ওখ দেখাবৰ বাবেও মই নাকৰ চেণ্টাৰত হাইলাইটাৰ লগালোঁ। ইয়াৰ পিছত ব্লাশাৰ লগাম হাইলাইটাৰ আৰু ব্ৰঞ্জাৰৰ ঠিক মাজতে। এইখিনিতে যিসকলে মুখৰ শ্বেপটো অলপ লিফ্টেড দেখাটো বিচাৰে তেওঁলোকে ব্লাশাৰটো অলপমান ছাইডৰ ফালে লগাব পাৰে নাকৰ ওচৰত লগোৱাতকৈ। অলৰেডি মোৰ মুখৰ মেকআপো শেষ হৈছে, ফাইনেলি লিপষ্টিক লগাম, কিন্তু লিপষ্টিকৰ কাৰণে অকণমান কনফিউজ হৈ আছিলোঁ। এইটো লেকমিৰ মেট ফৰএভাৰ মেট লিপষ্টিক, ইয়াৰ শ্বেডটো মেট কৰে নে নকৰে পিছত দেখা যাব। কিন্তু মই এতিয়া লিপ লাইনিং কৰি আছোঁ ৱেট ন ৱাইল্ডৰ চেষ্টনাট লিপ পেঞ্চিলডালেদি।
লিপ লাইনিং কৰাটো মোৰ কাৰণে অলপ টিডিয়াছ প্ৰচেছ, সেইকাৰণে মই অলপ ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ। আচলতে লিপ লাইনিং কৰোঁতে মই মুখখন অলপ প্লাম্পি দেখাবৰ কাৰণে ইয়াৰ শ্বেপটোও এনহান্স কৰোঁ। তাৰপিছত আকৌ লাইনাৰডালে দি ওঠৰ চাৰিওকাষে ওপৰফালে তলফালে অলপ ড্ৰ কৰোঁ, যাতে লিপষ্টিকৰ কালাৰটোৰ লগত লিপ লাইনাৰৰ কালাৰটো ভালকৈ মাৰ্জ হৈ যায়। এতিয়া লিপষ্টিক হিচাপে লেকমি ফৰএভাৰ মেটৰ নিউ ড্ৰিমছ শ্বেডটো লগাইছোঁ। এই শ্বেডটো মেইনলি পিংক, কিন্তু ব্ৰাউনৰ এটা হিণ্ট আছে, আণ্ডাৰটোনটো ব্ৰাউন বুলি ক'ব পাৰি, কাৰণ চাদৰ মেখেলাযোৰো পিংক, আই মেকআপটো পিংক, গতিকে ওঠখন ষ্ট্ৰেইট পিংক বা ষ্ট্ৰেইট আউট ব্ৰাউন নকৰি দুয়োটাৰে মিক্সচাৰ লগোৱাৰ কাৰণে হয়তো মেটছ কৰিছে। ফাইনেলি ফেচেছ কেনাডাৰ ছেটিং স্প্ৰেটো এপ্লাই কৰিলোঁ। ছেটিং স্প্ৰে এপ্লাই কৰাটো প্ৰয়োজনীয় যদি আপুনি আপোনাৰ মেকআপটো লং লাষ্টিং হোৱা বিচাৰে আৰু সোনকালে মেল্ট হৈ যোৱাটো নিবিচাৰে। আৰু মোৰ নাক ফুটোৱা নহয়, ষ্টোনৰ বিন্দি এটাহে লগাই লৈছোঁ। ফল্চ আইলেচেছখিনি লগালোঁ মই জৰ্জৰ M75। জুৱেলাৰী ছেটটো মই এমেজনৰ পৰা লৈছোঁ, লিংক ডেছক্ৰিপশ্যনত দিয়া হৈ আছে। চ' এইটো মোৰ ফাইনেল লুকটো। আশা কৰোঁ আপোনালোকে আজি ভিডিঅ'টো চাই বহুত কথা শিকিবলৈ পাৰিলে। ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰি দিব, কমেণ্ট কৰিব, লগতে নতুনকৈ যদি আহিছে চেনেলটোলৈ ছাবস্ক্ৰাইবো কৰি ল'ব মোৰ চেনেলটোত। আৰু যদি পাৰ্টি বা ৱেডিং মেকআপ লুক চাব বিচাৰে তেন্তে এই প্লে'লিষ্টখনত ক্লিক কৰিব।